নমস্কার মই অঙ্কিতা বৰা আপোনালোক সকলোকে এই মুহূৰ্তত স্বাগতম জনাইছো আৰু বিটিএডিত আজি প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণ প্ৰক্ৰিয়া পুৱাৰ ভাগৰে পৰা আৰম্ভ হৈছে পুৱা 7 বজাৰ পৰা সেই ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হোৱা পৰিলক্ষিত হৈছে আমি পুনৰবাৰ জনাইছো আপোনালোকক এই মুহূৰ্তত আৰু বহু ভোটাৰে এতিয়া দেখিবলৈ পোৱা গৈছে তেওঁলোকে আহি ভোট কেন্দ্ৰসমূহত ভিৰ কৰিছেহি আৰু ভাগ্য নিৰ্ণয় হ'ব যে কোন জিকিব আমি জনাইছো আপোনালোকক এই মুহূৰ্তত 21 সমষ্টিত 13,64,000 ভোটারে ভাগ্য এইবার নির্ণয় করবলৈ সাজু হয়েছে উদালগুড়ি আর বাক্সাত সেই প্রক্রিয়া আরম্ভ হয়েছে 21 সমষ্টিত আজি ভোট গ্রহণ প্রক্রিয়া পুয়া 7 বজারে পৰা আরম্ভ হওয়া দেখিবলৈ পোৱা গৈছে মুঠ ভোটারৰ সংখ্যা হৈছে 13,64,018 জন 130 জন প্রার্থীৰ ভাগ্য নির্ণয় করব এই সকল ভোটারে নির্বাচনী আয়োগ আৰু প্ৰশাসনো ইতিমধ্যে সাজু হৈছে নিরাপত্তা বেষ্টনী কটকটিয়া কৰি তোলা হৈছে আৰু কাইলৈ হ'ব দ্বিতীয় পৰ্যায়ৰ ভোট গ্ৰহণ প্ৰক্ৰিয়া আমি দেখুৱাইছো পুৱাৰ ভাগৰে পৰা বহু লোকে ভোট দিবলৈ তেওঁলোক ওলাই অহা পৰিলক্ষিত হৈছে আৰু ইয়াৰ 21 নম্বৰ শালবাৰী পৰিষদীয় সমষ্টিৰ অন্তৰ্গত উত্তৰ গোবৰ্ধনা হাইস্কুলৰ ভোট কেন্দ্ৰৰ আমি দৃশ্য দেখুৱাইছো আপোনালোকক এই মুহূৰ্তত য'ত বহু ভোটাৰে এতিয়া পুৱাৰ ভাগৰে পৰা ইয়াত লাইন ধৰা পৰিলক্ষিত হৈছে তেওঁলোকে নিজৰ ভোটদান সাব্যস্ত কৰিবলৈ ওলাই আহিছে এইবাৰ নিৰ্ণয় হ'ব প্ৰমোদ বড়ো গোবিন্দ বসুমতাৰী ধীৰেণ বড়ো সন্দীপ বসুমতাৰী লোমশ্ৰাও দৈমাৰী আৰু গণেশ কছাৰীৰ ভাগ্য 130 জনকৈ প্ৰাৰ্থীৰ ভাগ্য এইবাৰ নিৰ্ণয় কৰা হ'ব আৰু কালিৰ দিনটো দেখিবলৈ পোৱা গৈছিল যে সকলোবোৰ কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছিল নিৰ্বাচনী আয়োগ তথা প্ৰশাসনৰ যিসকল লোক আছে তেওঁলোকো সাজু হৈছিল আৰু ভোটগ্ৰহণ কেন্দ্ৰসমূহ সাজু কৰি তোলা হৈছিল সকলোবোৰ যাতে সুচাৰুৰূপে সম্পন্ন হয় আৰু সেই সকলোবোৰ দিশৰ প্ৰতি লক্ষ্য ৰাখি নিৰাপত্তা ব্যৱস্থাও কটকটীয়া কৰি তোলা হৈছে আৰু পৰিষদৰ 4খন জিলাৰ 40টাকৈ সমষ্টিৰ বাবে 2টা পৰ্যায়ত এই ভোটগ্ৰহণ প্ৰক্ৰিয়া হ'ব ইয়াৰে প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া আজি পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে বাক্সা জিলাৰ 11টা আৰু ওদালগুৰি জিলাৰ 10টা সমষ্টিৰ বাবে কাইলৈ হ'ব ভোটগ্ৰহণ মুঠ 13,64,018 জনকৈ ভোটাৰে 130 জন প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব ইয়াত কেইবাগৰাকীও আগশাৰীৰ নেতা আছে বাক্সা জিলাৰ ককলাবাৰী আৰু গয়বাৰী সমষ্টিৰ পৰা এবাৰ ইউ পি পি এলৰ সভাপতি প্ৰমোদ বড়োৱে প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু তেওঁৰ বিপৰীতে আছে বি পি এফৰ প্ৰাৰ্থী ধীৰেণ বড়ো আৰু গয়বাৰী সমষ্টিত প্ৰমোদ বড়োৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে প্ৰাক্তন বিধায়ক সন্দীপ বসুমতাৰীয়ে আৰু ভোট গ্ৰহণকাৰী যিসকল বিষয়া আছে সেই বিষয়াৰ দল ইতিমধ্যে কেন্দ্ৰবোৰত উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে আৰক্ষী আৰু প্ৰশাসনৰ যিসকল লোক আছে তেওঁলোকে নিৰাপত্তাৰ দিশটো ভালদৰে পৰ্যবেক্ষণ কৰিছে আৰু যিসমূহ স্পৰ্শকাতৰ অঞ্চল আছে আৰু সেই স্পৰ্শকাতৰ অঞ্চলবোৰৰ লগতে ভোটগ্ৰহণ কেন্দ্ৰবোৰৰ আশে পাশে সামৰিক বাহিনী ইতিমধ্যে নিয়োগ কৰা হৈছে আৰু কেন্দ্ৰীয় অৰ্ধসামৰিক বাহিনীয়েও টহল দি থকা দেখিবলৈ পোৱা গৈছে সকলো পৰিস্থিতি যাতে সুন্দৰভাৱে হৈ যায় ভোটগ্ৰহণ প্ৰক্ৰিয়া যাতে কোনো অসুবিধা নোহোৱাকৈ সম্পন্ন হয় সেইবাবে প্ৰশাসনৰ লোকসকল সষ্টম হৈ থকা দেখিবলৈ পোৱা গৈছে